প্ৰশ্ন কৰি আছে যে মিউচুৱেল ট্ৰেন্সফাৰৰ প'ৰ্টেলটো কেতিয়া খুলিব মিউচুৱেল ট্ৰেন্সফাৰৰ প'ৰ্টেল অহা এক জানুৱাৰী তাৰিখৰ পৰা আমি মুকলি কৰিম এই পৰ্টেলটো কেনেকৈ চলিব বহুতে মোক সুধিছে যে আমি মিউচুৱেল কৰা মানুহক ক'ত কেনেকৈ বিচাৰি পাম এই পৰ্টেলটোত আবেদন কৰাৰ পিছত একে বিভাগৰ একে পে' স্কেলৰ কৰ্মচাৰীৰ মাজত আমি মিউচুৱেল ট্ৰাঞ্চফাৰ কৰাৰ বাবে প্ৰচেষ্টা কৰিম এই প'ৰ্টেলটো প্ৰায় দুমাহ জুলি খোলা থাকিব এক জানুৱাৰীৰ পৰা আঠাইছ ফেব্ৰুৱাৰীলৈ এই সময়ছোৱাৰ ভিতৰতে আমি আবেদন কৰিম আমি ভেৰিফিকেশ্যন কৰিম তাৰপিছত আমি আপোনালোকৰ আবেদনবোৰ প'ৰ্টেলত স্বয়ংক্ৰিয়ভাৱে মিউচুৱেল ট্ৰাঞ্চফাৰৰ বাবে মুকলি কৰি দিম আৰু এটা কম্পিউটাৰ প্ৰণালীৰ মাজেৰে স্বচ্ছতাৰ মাজেৰে এই মিউচুৱেল ট্ৰাঞ্চফাৰ হ'ব আপোনালোকক সোধা যাব আপোনালোকে সন্মতিৰ বাটমটো টিপাৰ লগে লগে মিউচুৱেল ট্ৰাঞ্চফাৰৰ অৰ্ডাৰ নিজে নিজে কম্পিউটাৰৰ পৰা ওলাই আহিব ই কেনেকে পৰিচালনা হয় যদি আপোনালোকক জানিবৰ কাৰণে আৰু অধিক ইচ্ছা আছে সৰ্বশিক্ষা অভিযানত আগতে কাম কৰা বা বৰ্তমানে কাম কৰি থকা শিক্ষকসকলে এই পৰ্টেলটোৰ ওপৰত আপোনালোকক যথেষ্ট জ্ঞান দিব পাৰিব অহা এক তাৰিখ জানুৱাৰী তাৰিখে এই প'ৰ্টেলটো আমি আনুষ্ঠানিকভাৱে মুকলি কৰি দিম ইয়াৰ পিছত মোক সততে সোধা প্ৰশ্নটো হৈছে যে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ দ্বিতীয় পৰ্যায়ৰ আবেদনৰ প্ৰক্ৰিয়া কেতিয়া আৰম্ভ হ'ব শ্ৰদ্ধা যুৱক যুৱতী বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে আমি যুৱক যুৱতীসকলক ব্যৱসায় কৰিবৰ বাবে উদ্যোগ কৰিবৰ বাবে দুই লাখ টকা আগবঢ়াওঁ আৰু যিসকল এম বি বি এছ ইঞ্জিনিয়াৰিং পাছ কৰিছে তেওঁলোকক আমি পাঁচ লাখ টকা আগবঢ়াওঁ যোৱাবাৰ আমি পঁচিছ হাজাৰ যুৱক যুৱতীক ইতিমধ্যে এক লাখ টকাকৈ আগবঢ়াইছোঁ আৰু তেওঁলোকৰ গোটেই ব্যৱসায় উদ্যোগ কেনেকৈ চলিছে তাক স্বৰজমিনভাৱে তদন্ত কৰাৰ পিছত দুহাজাৰ পঁচিছ চনত তেওঁলোকক আমি আৰু এক লাখ টকা দিবৰ বাবে চেষ্টা কৰিম এতিয়া হৈছে নতুনকৈ আবেদন কৰা ইতিমধ্যে এক লাখ চৌৱন্ন হাজাৰ যুৱক যুৱতীয়ে নতুনকৈ এই আত্মনিৰ্ভৰ অভিযানৰ বাবে আবেদন কৰিছে এই বছৰ আমি পয়সত্তৰ হাজাৰ যুৱকক এক লাখ টকা প্ৰথম কিস্তিত দ্বিতীয় কিস্তিত এক লাখ টকাকৈ আগবঢ়াম ইতিমধ্যে যি এক লাখ চৌৱন্ন হাজাৰ যুৱক যুৱতীয়ে পঞ্জীয়ন সমাপ্ত কৰিলে এতিয়া তেওঁলোকৰ বাবে আবেদনৰ সময় আৰু তেওঁলোকে অহা এক জানুৱাৰীৰ পৰা আবেদন কৰাৰ সুবিধা পাব এক তাৰিখে অহা এক জানুৱাৰী তাৰিখে আমি এই আবেদনৰ প'ৰ্টেলটো মুকলি কৰি দিম মিউচুৱেল ট্ৰেন্সফাৰৰ প'ৰ্টেলো মুকলি হ'ব আৰু সমান্তৰালভাৱে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযানৰ আবেদনৰ পৰ্টেলো আমি এক জানুৱাৰী তাৰিখে মুকলি কৰি দিম ইয়াৰ পিছত আৰু এটা বিশেষ কথা মই আপোনালোকক জনাব খুজিছো লখিমপুৰৰ কেবিনেটত আমি এটা বিশেষ ঘোষণা কৰিছিলোঁ যে ষ্টেট বেংক অৱ ইণ্ডিয়া আৰু অসম চৰকাৰৰ মাজত আমি এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিম যাৰ জৰিয়তে কোনোবা চৰকাৰী কৰ্মচাৰীয়ে কৰ্মৰত অৱস্থাত যদি মৃত্যুমুখত পৰে তেওঁলোকে পাঁচ লাখ টকাৰ পৰা দহ লাখ টকা তেওঁলোকৰ প পৰিয়ালে অতিৰিক্ত লাইফ ইঞ্চুৰেঞ্চ পাব চৰকাৰৰ পৰা পোৱা সহায়ৰ উপৰিও দুৰ্ঘটনাজনিত কাৰণত মৃত্যু হ'লে এক কোটি টকা পৰিয়ালটোৱে পাব আৰু যদি দুৰ্ঘটনাত পাৰ্মানেণ্ট ডিজেবল হয় তেতিয়াও তেওঁলোকে সত্তৰ লাখ টকা তেওঁলোকে পৰিয়ালটোৱে লাভ কৰিব লখিমপুৰৰ কেবিনেট সিদ্ধান্ত হোৱাৰ পিছত আমি বেংকসমূহৰ লগত নিৰন্তৰভাৱে আলোচনা কৰিলোঁ অহা এক তাৰিখে এক জানুৱাৰী তাৰিখে নতুন বছৰৰ আৰম্ভণিতে ষ্টেট বেংক অৱ ইণ্ডিয়া ইউনিয়ন বেংক অৱ ইণ্ডিয়া আৰু আন কেইবাটাও বেংক য'ত নেকি আমাৰ চৰকাৰী কৰ্মচাৰীসকলে দৰমহাৰ লেনদেন কৰে তেওঁলোকৰ লগত আমি বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিম অৰ্থাৎ এক তাৰিখৰ পৰাই এই কেবিনেট সিদ্ধান্ত কাৰ্যকৰী হ'ব শ্ৰদ্ধাৰ অসমবাসী ৰাইজ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযান কৰ্মচাৰীসকললৈ জীৱন সুৰক্ষা আৰু মিউচুৱেল ট্ৰাঞ্চফাৰ প্ৰতিটো প্ৰতিশ্ৰুতিকে বাস্তৱত ৰূপায়ণ কৰিবৰ বাবে আমি প্ৰতিটো মুহূৰ্তই কাম কৰোঁ আৰু এই কামবিলাক সম্পূৰ্ণ হোৱাৰ লগে লগে এই কৰ্মযজ্ঞৰ ফচলসমূহ আপোনালোকৰ বাবে লৈ আহোঁ অহা এক জানুৱাৰীৰ দিনটোত এনে তিনিটা কৰ্মযজ্ঞৰ ফচল আপোনালোকৰ ওচৰলৈ মই লৈ আহিবলৈ চেষ্টা কৰিম শ্ৰদ্ধাৰ ৰাইজ অহা একত্ৰিছ ডিচেম্বৰত মিছন বসুন্ধৰাৰ আবেদনৰ সময় শেষ হ'ব এইবাৰ মিছন বচুন্ধৰাত আমি চেষ্টা কৰিছোঁ যাতে অসমৰ শিক্ষানুষ্ঠানসমূহ ক্লাবসমূহ সাংস্কৃতিক অনুষ্ঠানসমূহ আমাৰ মন্দিৰসমূহ নামঘৰসমূহ এওঁলোকে যাতে য'ত আমাৰ এই অনুষ্ঠানবোৰ আছে এই মাটিবোৰ যাতে আমি মেদী পট্টা কৰি ল'ব পাৰোঁ তাৰ কাৰণে আমি কেবিনেটত সিদ্ধান্ত লৈছিলো যে লগে লগে পঞ্জীয়ন নম্বৰটোও নালাগে যেতিয়ালৈকে আমি মিছন বসুন্ধৰা শেষ কৰিম অৰ্থাৎ আৱল্টনৰ বাবে আমি সাজু হ'ম য'ত নেকি প্ৰায় আঠ ন মাহ সময় লাগিব এই সময়ছোৱাৰ ভিতৰতে পঞ্জীয়ন নম্বৰটো সংগ্ৰহ কৰিলেও হ'ব আৰু পঞ্জীয়ন ল'বৰ বাবেও আমি চাৰ্টাৰ্ড একাউণ্টেৰা একাউণ্টেণ্ট আদিৰ যি আগতে অডিট ৰিপৰ্ট লাগিছিল তাকো আমি বৰ্তমান তাকো সেই ব্যৱস্থাও আমি স্থগিত কৰিছোঁ এটা পঞ্জীয়ন লাভ কৰাৰ নিয়ম আমি সহজলব্ধ কৰিছোঁ আৰু পঞ্জীয়ন পিছত কৰিলেও আবেদন কৰাৰ ৰাস্তাও আমি খুলি দিছোঁ মই সামাজিক অনুষ্ঠানসমূহক এইবাৰ মিছন বসুন্ধৰাত অহা একত্ৰিছ ডিচেম্বৰৰ আগতে আবেদন কৰিবলৈ পুনৰ এবাৰ আহ্বান জনাম আৰু এই প্ৰচেষ্টাত সহায় কৰিবৰ বাবে আমাৰ মন্ত্ৰী বিধায়ক আৰু আমাৰ জনপ্ৰতিনিধি বা সমাজ সেৱিক যিসকল ৰাইজৰ লগত কাম কৰে তেওঁলোককো মই এই ক্ষেত্ৰত আমাৰ সামাজিক অনুষ্ঠানসমূহক প্ৰেৰণা যোগাবৰ বাবে আহ্বান জনাম অহা এক জানুৱাৰী তাৰিখে আৰু আমি কেইবাটাও নতুন আঁচনি হাতত লোৱাৰ বাবে চেষ্টা কৰিম কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ এক জানুৱাৰী তাৰিখে আমি যি নতুন কাম আৰম্ভ কৰিম তাৰ ভিতৰত মই কেইটামান ঘোষণা কৰিবলৈ চেষ্টা কৰিম যে কেনেকৈ অহা বছৰটো আমাৰ চৰকাৰে কিতাপৰ বৰ্ষ হিচাপে পালন কৰিব অহাকালিৰ পৰা গুৱাহাটীত অসম প্ৰকাশন পৰিষদ আৰু পুস্তক বিক্ৰেতা সংস্থাৰ যৌথ উদ্যোগত প্ৰথমবাৰৰ বাবে খানাপাৰা খেলপথাৰত গ্ৰন্থমেলা অনুষ্ঠিত হ'ব চানমাৰী ইঞ্জিনিয়াৰিং ইনষ্টিটিউট খেলপথাৰৰ পৰা আহল বহলকৈ যাতে গ্ৰন্থমেলা অনুষ্ঠিত কৰিব পাৰি সেইবাবে এইবাৰ আমি গ্ৰন্থমেলা খানাপাৰাৰ ভেটেনাৰী খেলপথাৰত অনুষ্ঠিত কৰিম কিতাপৰ বৰ্ষটো এক জানুৱাৰীৰ পৰা আৰম্ভ হ'ব কিন্তু মই আহ্বান কৰিম প্ৰতিগৰাকী গ্ৰন্থপ্ৰেমী ৰাইজক যেন আমি সকলোৱে এইবাৰ গ্ৰন্থমেলালৈ যাওঁ আৰু যিবোৰ অঞ্চলত গ্ৰন্থমেলা অনুষ্ঠিত নহয় সেইবোৰ অঞ্চলত কিতাপৰ দোকানলৈ গৈ আমি যাতে কিতাপ কিনাৰ অভ্যাস আৰম্ভ কৰোঁ গ্ৰন্থই এটা জাতিৰ সভ্যতাক পৰিচয় দিয়ে আৰু ভাল গ্ৰন্থই মানুহৰ জীৱন সলনি কৰে মই আশা কৰো সকলোৱে যেন এইবাৰ গ্ৰন্থমেলাতো অংশগ্ৰহণ কৰে আৰু কিতাপৰ বৰ্ষ পালন কৰাটো চৰকাৰক যাতে সহযোগিতা আগবঢ়ায় মই লেখকসকলকো অনুৰোধ কৰিম যে আশাৰ কথা লিখিবৰ বাবে আমি চেষ্টা কৰিব লাগে হতাশা নিৰাশা বিপ্লৱ এইবিলাক লেখনিয়ে পাঠক সমাজক কৰবাৰ পৰা নহয় কৰবাৰ পৰা কিতাপৰ পৰা আঁতৰাই লৈ যায় ইয়াৰ পৰিৱৰ্তে আমাৰ গৌৰৱময় অতীত আমাৰ চাৰিওফালে থকা সমাজৰ বিভিন্ন ঘটনা আৰু ভৱিষ্যতৰ আশাৰ ভাৰত আশাৰ সপোন এইবিলাক কথাৰ ওপৰত যেতিয়া আমি গ্ৰন্থ ৰচনা কৰিম মই ভাবোঁ এই গ্ৰন্থই পাঠকসকলক অত্যন্ত উৎসাহিত কৰে মই লিখা গোটেইকেইখন গ্ৰন্থই কৰবাত নহয় ক'ৰবাত আশাক প্ৰতিনিধিত্ব যাতে কৰে তাৰ বাবে মই চেষ্টা কৰিছিলোঁ আৰু সমাগত সময়েৰে আৰম্ভ কৰা মোৰ প্ৰতিকেইখন গ্ৰন্থ জনতাই যি ধৰণে আঁকোৱালি লৈছিলে তাৰ পৰা মই কৰবাত নহয় কৰবাত আশ্বস্ত হওঁ যে ৰাইজে আশাৰ কথা শুনিব খোজে ৰাইজে আমাৰ গৌৰৱময় অতীতৰ বিষয়ে জানিব বিচাৰে ধ্ৰুপদী অসমীয়া ভাষা হ'ল বহুত ল'ৰা ছোৱালীয়ে জানিব খোজে ভাস্কৰ বৰ্মা কোন আছিল সম্ৰাট পিঠু কোন আছিল কানাই বৰশী শিলৰ লগত পিঠুৰ সম্পৰ্ক আমি বহুতেই নাজানো ভাস্কৰ বৰ্মাৰ ৰাজত্বৰ সময়তে হিউৱেন চাং অসমলৈ আহিছিল আৰু তাৰ পৰাই ধ্ৰুপদী অসমীয়াৰ যাত্ৰা আৰম্ভ হৈছিল চুকাফা লাচিত সতী সতী সাধনী সতী ৰাধিকা এই সমগ্ৰ জীৱন প্ৰক্ৰিয়াৰ উপৰিও ভাৰতৰ প্ৰেক্ষাপটতো আমি আমাৰ গৌৰৱময় অতীতসমূহৰ বিষয়ে আমাৰ যুৱ প্ৰজন্মক জনোৱা উচিত ব্ৰিটিছৰ শাসনৰ সময়ত কেনেদৰে জান্সী ৰাণী লক্ষ্মীবাইৰ পৰা আৰম্ভ কৰি মণিৰাম দেৱনলৈ আমি কেনেকৈ সংগ্ৰাম কৰিছিলোঁ আৰু সমগ্ৰ ভাৰততে এনে মহান নায়কসমূহৰ জীৱন কথা লুকাই আছে মই ভাবোঁ যে আমাৰ গ্ৰন্থ লেখকসকলে একো একোটা ভাল টপিকৰ ওপৰত গ্ৰন্থ লিখাৰ বাবে প্ৰচেষ্টা কৰে আৰু যি টপিকে যুৱ প্ৰজন্মক আকৌ কিতাপৰ প্ৰতি আকৰ্ষণ কৰে মই কাকো পৰামৰ্শ দিয়া নাই উপন্যাসৰ থিম কি হ'ব গল্পৰ থিম কি হ'ব আপোনালোকে নিৰ্বাচন কৰক কিন্তু যুৱ প্ৰজন্ম যাতে গ্ৰন্থৰ প্ৰতি আগ্ৰহীত হয় তেনেকুৱা ধৰণৰ কথা বতৰা আমি যাতে কিতাপৰ জৰিয়তে লিখিবৰ বাবে চেষ্টা কৰোঁ এই বছৰটোত গ্ৰন্থক আকৌ এবাৰ উৎসাহিত কৰাৰ বাবে আমি সকলো ধৰণৰ প্ৰচেষ্টা কৰোঁ বিকাশৰ বাৰ দিনত অসমৰ বিভিন্ন জিলালৈ যাওঁতে মোক বহুত ল'ৰা ছোৱালীয়ে প্ৰশ্ন কৰিছে যে পুলিচৰ ফিজিকেল ফিটনেছ আমি পাছ কৰিলোঁ এতিয়া লিখিত পৰীক্ষা কেতিয়া হ'ব ফেব্ৰুৱাৰী মাহৰ ভিতৰত এই লিখিত পৰীক্ষা সমাপন কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম বহুত ল'ৰা ছোৱালীয়ে সুধিছে যে মামা এ ডি আৰ ৰিজাল্ট কেতিয়া দিব এ ডি আৰ ৰিজাল্টটো আমি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ আটাইকেইটা পৰীক্ষাৰ ৰিজাল্ট আমি ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বা মাৰ্চ মাহৰ প্ৰথম সপ্তাহতে দিবৰ বাবে আমি চেষ্টা কৰিম ইতিমধ্যে এই গোটেই প্ৰচেষ্টাবোৰ আৰম্ভ হৈছে আৰু আমাৰ প্ৰচেষ্টা হ'ব যে নিৰ্ধাৰিত সময়ত এইবাৰ আমি প্ৰতিশ্ৰুতি দিয়া অনুসৰি ত্ৰিশ হাজাৰ নিযুক্তি আমি যাতে সমাপন কৰিব পাৰোঁ প্ৰাদেশীকৰণৰ ওপৰতো আমাৰ সমাজত বহুত চিন্তা চৰ্চা হৈ থাকে অলপতে গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰাদেশীকৰণৰ ব্যৱস্থাটোৰ ওপৰত এটা গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আমি সেই ৰায় অধ্যয়ন কৰি আছো আৰু তাৰ পিছতেই প্ৰাদেশীকৰণৰ ওপৰতো আপোনালোকক মই কিছু কথা ক'বৰ বাবে যত্ন কৰিম শ্ৰদ্ধাৰ ৰাইজ পুনৰ এবাৰ আপোনালোকক মই ধন্যবাদ জনাম যে বিকাশৰ বাৰটা দিন এই সমগ্ৰ সময়ছোৱাত আমাৰ অসমৰ বিভিন্ন স্থানলৈ যোৱা মন্ত্ৰীসকলক বা ব্যক্তিগতভাৱে মোক আপোনালোকে যি মৰম সাদৰ দেখুৱালে তাৰ বাবে মই আপোনালোকক পুনৰ এবাৰ ধন্যবাদ জনাম পাঁচটা বিধানসভাৰ উপ নিৰ্বাচন লোকসভা সমষ্টি লোকসভা নিৰ্বাচনত বিজেপিৰ চমকপ্ৰদ বিজয় এই গোটেইবিলাকৰ প্ৰেক্ষাপটত এতিয়া আমি দুই হাজাৰ পঁচিছ চনৰ বাবে সাজু হম দুই হাজাৰ পঁচিশ চন ৰাজনৈতিক দৃষ্টিভংগীৰেও গুৰুত্বপূৰ্ণ হৈ থাকিব বছৰটোৰ আৰম্ভণিতে পঞ্চায়তৰ নিৰ্বাচন তাৰ পৰৱৰ্তী সময়ত স্বায়ত্ত শাসিত পৰিষদসমূহৰ নিৰ্বাচন আৰু তাৰ পিছত বি টি আৰৰ নিৰ্বাচন আৰু এইধৰণে পঁচিছ চনৰ ৰাজনৈতিক ঘটনাৰাজিৰ মাজতেই আমি ছাব্বিছৰ বিধানসভা নিৰ্বাচনলৈও আগবাঢ়ি যাম স্বাভাৱিকভাৱেই দুই হাজাৰ পঁচিছ চনটো আমাৰ বাবেও ফুল অফ এক বা আমাৰ বাবেও ব্যস্ততাপূৰ্ণ হ'ব ৰাইজৰ মাজত এই বছৰটোত গৈ থকাৰ বাবে চেষ্টা কৰিম আৰু এই বছৰটোতে আৰম্ভণিতে এডভানটেজ আছাম অৰ্থাৎ অসমলৈ বিনিয়োগ অনাৰ বাবে আমি বিনিয়োগ সন্মিলন আৰু তাৰ লগত ইনভেষ্টমেণ্টৰ লগত ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ সন্মিলনখনো আমি পঁচিছ আৰু ছাব্বিছ ফেব্ৰুৱাৰীত আয়োজন কৰিম চৌব্বিছ ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব আৰু সেইদিনাখনে আমি আঠ হাজাৰতকৈও অধিক যুৱক যুৱতীৰে ঝুমুৰ এই অসমৰ চাহ বাগিচাৰ জনগোষ্ঠীৰ বিশেষ সাংস্কৃতিক উপাদানটোক গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত আমি সামগ্ৰী প্ৰদৰ্শন কৰিম প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিশা কটা গুৱাহাটীতে কটাব আৰু পঁচিছ তাৰিখে আমি আমাৰ ইনভেষ্টমেণ্ট আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ চামিট মুকলি কৰিম দেশ বিদেশৰ বিনিয়োগকাৰীসকলক আমি নিমন্ত্ৰণ কৰি পৰিৱৰ্তিত অসমৰ প্ৰতিচ্ছবি দেখুৱাব খুজিছো এসময়ত অসম গুলীকাণ্ড বোমা বিস্ফোৰণ আন্দোলনৰ কাৰণে বিখ্যাত আছিল আজি এখন পৰিৱৰ্তিত অসম আমি সকলোৱে দেখা পাইছো যোৱা পঁচিশটা বছৰৰ অস্থিৰতা কব গ'লে তমসাই আৱৰি ৰখা অসম এখনক আমি এক নতুন দিগন্তলৈ লৈ যোৱাৰ প্ৰচেষ্টা কৰিছো সকলোৰে মাজত মিলা প্ৰীতিয়ে আজি এখন নতুন অসমৰ কৰবাত নহয় কৰবাত প্ৰতিচ্ছবি আমাৰ ওচৰলৈ লৈ আহিছে কেইদিনমান আগতে এখন মই সভাত কৈছিলোঁ অন্ধকাৰক প্ৰতিদিনে প্ৰতিনিধিত্ব কৰে আৰু নতুন অসমক চেমি কণ্ডাক্টৰে প্ৰতিনিধিত্ব কৰে প্ৰতিদিন যুগৰ পৰা ছেমি কণ্ডাক্টৰ যুগলৈ এই পঁচিছটা বছৰৰ পৰিৱৰ্তনক আমি ইনভেষ্টমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ চামিটৰ সময়ত আমি জনতাক আৰু বিনিয়োগকাৰীসকলক দুয়োটাকে দেখুৱাব বিচাৰিছোঁ আৰু জানুৱাৰী মাহত ময়ো মনতে থিৰাং কৰিছোঁ যে বিনিয়োগকাৰীসকলক আকৌ এবাৰ নিজে লগ কৰি অসমলৈ বিনিয়োগৰ বাবে আহ্বান জনাম আপোনালোকৰ পৰাও সহযোগিতা বিচাৰিছোঁ পুনৰ এবাৰ নতুন বছৰৰ শুভেচ্ছা জনালোঁ বহুকেইজনে মোক প্ৰশ্ন সুধি আছে আমাৰ হাইস্কুল কণ্ট্ৰেকচুৱেল টিচাৰৰ এপইণ্টমেণ্ট কেতিয়া দিব কোনোবাই সুধি আছে আশা কৰ্মীৰ বিষয়ে দুআষাৰ কওক কোনোবাই কৈ আছে অংগনবাদীৰ বিষয়ে দুআষাৰ কওক সকলো কথা এদিনতে আমি নুশুনো সকলো কথা লাহে লাহে পৰ্যায়ক্ৰমে আমি শুনি যাম আৰু আমি কৰি যাম মাত্ৰ আপোনালোকে আমাক আশীৰ্বাদ দিয়ক কাৰণ এজন মানুহে কাম কৰিম বুলি ক'লেও কৰিব নোৱাৰে সম্পদ লাগিব আৰু জনতাৰ আশীৰ্বাদ লাগিব আপোনালোকে মোক আশীৰ্বাদ কৰক শান্তিৰ অসমত সম্পদো আহৰণ কৰিব পাৰিম আৰু জনতাৰ সমস্যাসমূহ সমাধানো কৰিব পাৰিম পুনৰ এবাৰ আপোনালোকৰ পৰা বিদায় মাগিছোঁ অমৃত মহন্ত আপোনাক ধন্যবাদ জনাইছোঁ ৰূপম হালৈ আপোনাক ধন্যবাদ জনাইছোঁ দিব্য দিব্যলতা বৈশ্য ৰিয়া ৰয় আপোনালোক সকলোকে মই ধন্যবাদ জনাইছোঁ এই ব্ৰডকাষ্ট চাই থকাৰ বাবে নতুন বছৰত মাঘ বিহুৰ আগতে আকৌ এবাৰ আপোনালোকৰ ওচৰলৈ ফেচবুক লাইভৰ জৰিয়তে আহিম আজি ইমানতে সামৰিছোঁ সকলোকে নতুন বছৰৰ অলেখ শুভকামনা জনাইছোঁ অলেখ শুভকামনা প্ৰতিজনৰ সংকল্প সিদ্ধিত পৰিণত হওক প্ৰতিজনে সপোন বাস্তৱত পৰিণত হওক অসমখন আকৌ এবাৰ উজ্বলি উঠক আমাৰ সপোন আৰু আমাৰ সপোনে বাস্তৱত ৰূপ লোৱাৰ লগে লগে ৰাজ্যখনলৈও যাতে সমৃদ্ধি আহে প্ৰতিজনৰ জীৱনলৈ সুখ আৰু সমৃদ্ধি আহে আকৌ এবাৰ সকলোৰে হৈ নেদেখাজনৰ ওচৰত এটা শান্তি সমৃদ্ধিৰ নতুন বছৰ কামনা কৰি ফেচবুক লাইভ সামৰিলোঁ বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মা